টকাখিনি বিচাৰি মই আপোনাক অশান্তিও কৰিব নোৱাৰো আৰু মই যেতিয়া বিচাৰিলোঁ আপুনি জানো ইমানখিনি টকা ঘূৰাই দিব পাৰিব কথাখিনি ভাবিবলৈ মোক অলপ সময় লাগিব লোৱা তোমাক যিমান সময় লাগে তুমি লোৱা কিন্তু দুবৰি মই তোমাৰ পৰা পজিটিভ ৰিজাল্টে আশা কৰিছোঁ মই তোৰ পৰা কথাবিলাক শুনিব নিবিচাৰাত এইটো নহয় যে মই তোক বেয়া পাই আছো কিন্তু মই কথাবিলাক শুনিব বিচৰা নাই মই তোক কোনোদিনে বেয়া নাপাওঁ অঁ যদি তোৰ এইবিলাক কথা লৈ পেলাই যদি কিবা সমস্যা হৈছে তেতিয়া তই মোক ক মই তোৰ লগত সদায় আছো আচলতে সেইদিনাখন আপুনি মোক যেনেকৈহে ক'লে মই আহিবই নালাগিছিল কিন্তু মই আপোনালোকৰ ভাল চিন্তা কৰোঁ কাৰণে খবৰটো পোৱাৰ লগে লগে আপোনালোকৰ ওচৰলৈ আহিলোঁ আপুনি কি খবৰ পোৱাৰ কথা কৈছে মই বুজি পোৱা নাই কিছুমান কথা ওচৰ চুবুৰীয়াৰ লগত আলোচনা কৰিব লাগে সকলো মানুহে আপোনালোকৰ বেয়া চিন্তা নকৰে নহয় আমি আছো নহয় আপোনালোকক ভাল পৰামৰ্শ দিবলৈ আপুনি কি ক'ব বিচাৰিছে ভালকৈ কওকচোন ভাল খবৰ এটা দিবলৈ ওলাইছোঁ এই কলিতানী যে হাউচ নাম্বাৰ 14ত থাকে যে এই যে নতুনকৈ এপাৰ্টমেণ্টটো বনালে কলিতানীয়ে মাটিখিনি বিক্ৰী কৰাৰ পিছত তিনিটা ফ্লেট ল'লে আৰু এতিয়া তাৰে এটাত কলিতানী থাকে বাকীকেইটা কেতিয়াবাতে বিক্ৰী কৰিলে যোৱা ৰাতি ল'ৰাটোৱে মোক ফোন কৰিছিলে সি হেনো এতিয়া কলিতানীক লগতে ৰাখিব এইবোৰ কথা আকৌ আপুনি মোক কিয় কৈ আছে ফ্লেটটো বেচিব হেনো সিহঁতে একেবাৰে কম দামতে দিব লৈ থওক মোৰ নিজৰ ঘৰ মাটি আছে মই আকৌ কিয় ফ্লেট কিনিবলৈ যাওঁ এবছৰ পিছত যদি বিক্ৰী কৰে 10 লাখতকৈ বেছি টকা পাব আৰু মাত্ৰ 30 লাখহে বিচাৰিছে তেখেতসকলে 30 লাখ মই ইমানখিনি টকা একেলগে আজিলৈকে দেখি পোৱা নাই বেংকত ৰাখি থ'লেনো ক'ত দেখা পাব বেংকত ইমানবোৰ টকা নাই কোনোমতে ঘৰখন চলি আছে এ হ'ব দিয়ক মোক আৰু মিছা কথা ক'ব নালাগে মই চব জানো কি জানে আপুনি কিয় দুবৰীয়ে অফিচৰ পৰা 30 লাখ টকা আনি ঘৰত সুমুৱাই ৰখা নাই জানো আপোনাক কোনে ক'লে এইবোৰ কথা দুবৰীৰ অফিচতে কাম কৰা ছোৱালীজনী আমাৰ জ্যোতিহঁতৰ কেম্পাছতে থাকে তাইয়ে ক'লে আমাক কথা আপুনি হাঁহিলে যে ছোৱালীৰ বিয়া ইমান চিন্তা কৰিবলগীয়া কি আছে এইটো এটা ভাল খবৰহে আপুনি মোৰ কথাবোৰ বুজা নাই আচলতে মই সকলো বুজিছোঁ দত্ত ছাৰ ছোৱালীজনী বিয়া দিবলৈ হ'লে বহুত টকা লাগিব ইমান টকা এতিয়া আপোনাৰ হাতত নাই এইটোকে আপুনি চিন্তা কৰিছে ন নহয় মানে চাওক দত্ত ছাৰ ময়ো দুখনকৈ বিয়া পাতিছোঁ মোৰ সৰু ভনীজনীৰ বিয়াৰ সময়ত মোৰ পকেটত মাত্ৰ 5000 টকা আছিল ভগৱানক সাক্ষী কৰি আগবাঢ়ি গ'লোঁ দুটামান ধাৰ অৱশ্যে লাগিলে কিন্তু বৰ সুন্দৰকৈ বিয়াখন পাৰ হৈ গ'ল এইবোৰ কামত সাহসেই মেইন আচ্ছা আমি যাওঁ বলক টাইমো বহুত হ'ল বলক যদি বিয়া বাৰুৰ কথা ভাবিছে তেনেহ'লে নকওঁ আৰু যদি ভবা নাই তেনেহ'লে টকাখিনি এনেকুৱা এটা কামত খটুৱাওক যাতে সেইখিনিৰ পৰা নভবা ধৰণে লাভ হয় কি হ'ল একো নক'লে যে এই সম্পৰ্কত মই আপোনাৰ সৈতে কথা পাতিব বিচৰা নাই মই আপোনাক ভাল ভাবিহে কথাখিনি কৈছিলো আপুনি মোক কিবা বেয়া পালে নেকি মই মেচিনত কাপোৰ অলপমান চিলাই আছিলোঁ মই সেইখিনি কৰোঁ আপুনি বহক ময়ো মানে যাওঁয়েই আপুনি যদি কথাখিনি কিবা ভাবে তেতিয়াহ'লে মোক জনাব তুমি আকৌ দুবৰীক চাইডলৈ কিয় পঠালা ডকুমেণ্টছখিনি মেইল কৰি দিলেও হ'লহেঁতেন পাৰ্টি মানুহখিনি আজিও আহিছে সেইকাৰণে ভাবিলোঁ দুবৰীয়ে গৈ পেলাই তেওঁলোকৰ লগত কথা পাতক তাই জানো তেওঁলোকক কনভিন্স কৰিব পাৰিব তুমি একেবাৰে চিন্তা নকৰিবা দুবৰীয়ে কাৰ লগত কেনেকৈ কথা পাতিব লাগে তাই ভালকেই জানে তাইৰ
তাৰমানে টকাখিনিৰ কথা এতিয়া হৈকানি আন্টিও গম পালে? অকল টকাখিনিয়ে নহয়, আৰু বহুত কথা গম পায়। আৰু কি কৈছে? মোক একো কোৱা নাই। অফিচৰ মানুহখিনিয়েতো থানাৰ কেছটোৰ কথাও জানে, গতিকে সেইবোৰ কথা যে কোৱা নাই তাৰ কি মানে আছে? লোকৰ কথাবিলাকত লাগি থাকি এই মানুহবিলাকে কি পায় বাৰু? সমাজত এনেকুৱা এক শ্ৰেণীৰ মানুহ আছে ধন, এইবিলাক মানুহক গুৰুত্ব দিব নালাগে মা, আৰু কথাও পাতিব নালাগে। সেইদিনা মই ইমান বেয়াকৈ কোৱাৰ পিছতো আজি আকৌ আহি ওলাইছেহি। বাৰে বাৰে তেওঁক বেয়াকৈ কৈ থাকিবলৈ ভাল নালাগে নহয়। হ'ব মা, তুমি একো ক'ব নালাগে। এইবাৰ আহিলে মই ক'ম ৰ'বা। নাই নাই, তই এইবিলাকত একদম নোসোমাবি। আৰু ধন, আজিৰ এই কথাখিনি দেউতাৰ আৰু দুবৰী কাকোৱে নক'বি, হ'বনে? বুজিছ নহয়? হ'ব হ'ব মা। কি যে প্ৰব্লেমবোৰ হৈ থাকে নহয়। ভাইটি ভাইটি, ইয়াত গেৰেজ ক'ত আছে? গেৰেজ এই আগৰ টাৰ্ণিংটোৰ ওচৰতে, আপুনি পাব নেকি? আগলে হয়, ঠিক আছে দিয়া। ঠিক আছে, দাদা কিবা হৈছে নেকি? অঁ, এইখন ষ্টাৰ্ট নোহোৱা হৈ থাকিলে। টুলবক্সটো আনকচোন। এনে মই গাড়ী কামেই কৰোঁ। অঁ যাওক যাওক। ধন, আহ চাহ দিছোঁ। আই ধন, নাই দেখোন, ক'ত বা গ'ল? ধন, অধন, তুমি মোৰ লগত এনেকৈ কথা কৈছা যে তোমাৰ মায়ে মোৰ লগত এনেকৈ কথা নকয়। মায়েতো সেইটোৱে ভুল কৰে, কাক কেনেকুৱা ব্যৱহাৰ কৰিব লাগে নাজানে। লোকৰ ব্যক্তিগত জীৱনত ইমানকৈ লাগি থাকি আপুনি কি ভাল পায় কওকচোন? মই কাৰো ব্যক্তিগত জীৱনত লাগি ভাল নাপাওঁ। কম দামত ফ্লেট এটা বিক্ৰী হ'ব বুলি গম পাই তোমাৰ মাক খবৰটো দিবলৈ গৈছিলোঁ। মায়ে কেতিয়াবা কৈছিলে নি আপোনাক ফ্লেট লোৱাৰ কথা? নাই। তেনেহলে নহয়, মানে বায়া অফিচৰ পৰা লোন লোৱাৰ কথা গম পাই সঁচা নে মিছা তাকে জানিবলৈ এইখন আপুনি ৰচনা ৰচি থকা নাই জানো? নাই নাই, তুমি ভুল বুজিছা। দ্বিতীয়বাৰ এনেকুৱা কিছুমান কাৰণত আমাৰ ঘৰলৈ নাযাব, নহ'লে কিন্তু বেয়া হ'ব কথাবোৰ। গাড়ীখন ৰখাই দিলা যে? ইয়াতে ছাৰক দেখা যেন পালোঁ। ছাৰৰ গাড়ীখন কিবা বেয়া হ'ল নেকি? ৰ'ব, মই সুধি আহিছোঁ। অঁ, ছাৰ কি হ'ল, গাড়ীখন বেয়া হ'ল নেকি? তাকেইতো, চলাই থাকোঁতে ৰাস্তাতে বেয়া হ'ব, কি হৈ গ'ল ধৰিব পৰা নাই। চাই আছে বাৰু। কি হৈছে দাদা, ভাল হ'বনে? হ'ব, কৰি আছো। সোনকালে কৰক দাদা। তুমি ইয়াত ক'লৈ যোৱা? মই চন্দ্ৰপুৰ প্ৰজেক্টটোৰ ছাইট ভিজিটত ওলাই আহিছিলোঁ। ময়ো শান্তিপুৰ প্ৰজেক্টটোৰ বাবে ওলাইছিলোঁ। আচ্ছা, এতিয়া গাড়ীখন বেয়া হৈ থাকিলে, তালৈ যোৱাটো বহুত ইম্পৰ্টেণ্ট আছিলে। ইফালে যোৱা গাড়ী কিবা এখন পোৱাহেঁতেন ভালেই আছিলে, ক'ত পাওঁ বা এতিয়া? আজি মই সোনকালে পোৱাটো খুবেই প্ৰয়োজন, তাতে কিছুমান লোকেল মানুহে বহুত বেছি প্ৰব্লেম ক্ৰিয়েট কৰি আছে। তাতে সোনকালে গৈ যদি ডকুমেণ্টছখিনি নেদেখাওঁ কামবোৰ বহুত বেছি লেট হৈ যাব। দিয়া, তোমাৰ দেৰি হৈছে যদি যোৱা। ঠিক আছে, ব'লা। ঠিক আছে, ¶¶
ক'ত গৈছিলি? এই দোকানলৈ গৈছিলোঁ। শইকীয়ানী কেতিয়াৰ পৰা দোকান খুলিলেনো? কিয় গৈছিলি শইকীয়ানীৰ ঘৰলৈ? তোমাক মানে তেখেতে ফোন কৰি জনালে কথাবোৰ। ধন, মই তোক যি প্ৰশ্ন কৰিছোঁ তাৰ উত্তৰ দে। তুমি দিব নোৱাৰা প্ৰশ্নবোৰৰ উত্তৰ দিবলৈ গৈছিলোঁ। কোনে কৈছিল তোক যাবলৈ? ডাঙৰক কেনেকৈ কথা ক'বলৈকে নাজান? পঢ়া শুনা কৰি এইখিনি শিকিছ? মই একো ভুল কৰা নাই মা। মই তোক কৈছো নহয় এইবিলাকত নুসুমাবি বুলি। কিয় নুসুমাম? তোমাক ঘৰত আহি কোনোবাই ইটিকিং কৰি যাব আৰু মই কি এনেই চাই থাকিম? বহুত ধৈৰ্য ধৰিলোঁ, এতিয়াৰ পৰা আৰু ধৈৰ্য নধৰোঁ। কোনোবাই কিবা ক'লে ময়ো তাৰ উত্তৰ দিমেই। মই বাৰু ভুল কৰিলোঁ নেকি? মই বাৰু ছাৰক আমাৰ গাড়ীতে লৈ আহিব লাগিছিল নেকি? নাই নাই, মই ছাৰৰ লগত কেব পেইণ্টিং কৰি চলাটো খুবেই প্ৰয়োজন, আৰু ছাৰে হয়তো এই কথাটো ভালকৈ বুজি পাব। আপুনি মানে সদায় এনেকৈ থাকিব ন? কেতিয়াও আগবাঢ়িব নোৱাৰে আৰু। মানে আজিলৈতো অফিচৰ একো দায়িত্ব ল'ব নোৱাৰিলেই, আৰু আজি ইমান ধুনীয়া সুযোগটো পোৱাৰ পিছতো কামটো দুবৰিয়ে কাঢ়ি নিলে। তেওঁলোকে আপোনাক এই কামটোৰ দায়িত্ব দিব নোৱাৰিলেনে? নে এই কামটোৰ বাবেও আপোনাক যোগ্য বুলি নাভাবিলে? ইমান এটা সৰু কাম আৰু সেইটোৰ বাবেও দুবৰিকে বাছি ল'লে। কৰি তুমি মোৰ মগজটো এনেই গৰম কৰি নাথাকিবা। কিয়, সঁচা কথাবোৰ সহ্য হোৱা নাই? নহ'ব আৰু আপোনাৰনো কি, এইবোৰ কথা মোৰে সহ্য হোৱা নাই। আপুনি কেনেকৈ ইমান সহ্য কৰি আছে নহয় সেইটোহে মই ভাবি পোৱা নাই। আৰু আপোনাৰ ঠাইত আন কোনোবা হোৱা হ'লে ইমান দিনে হয়তো কি কৰিলে হয় ঠিক নাই। আৰু আপুনি সদায় এনেদৰে ভিজা মেকুৰীৰ নিচিনাকৈ আঁতৰৰ পৰা চাই থাকোঁতে দিনবোৰ যাব। অ' বাইদেউ, অলপ আগতে দুবৰি অহা দেখিছিলোঁ, কিবা সিদ্ধান্ত ল'লে নেকি তাই? নাই, তাই অলপ সময় বিচাৰিছে। সময় আকৌ কিয় বিচাৰিব লাগে, আমি সকলোবোৰ দেখোন চিনাকি। চিনাকি হলেও এনেকুৱা এটা ডাঙৰ সিদ্ধান্ত তাই লওঁ বুলিয়ে ল'ব নোৱাৰে নহয়। এই সিদ্ধান্তটোৰ লগত তাই গোটেই জীৱনটো জড়িত হৈ আছে, গতিকে তাইক আমি সময় দিয়াটো উচিত। হলেও তোমাৰ কিয় ইমান উৎপাত লাগিছে? তাই জনাব নহয়, আৰু আমাৰোতো ইমান খৰখেদা লগা নাই। নহয়, এইবোৰ কামত বেছি দেৰি কৰিব নালাগে, মানে কথা এষাৰ আছে নহয়। হুৰ মোৰ শুভ বিবাহ। হ'ব, তোমাৰ লেকচাৰ থোৱা। হেল্ল' হেল্ল' অমৰ, অলপ সোনকাল কৰা, ইয়াত হুলস্থুল বাঢ়িছে, নহ'লে পৰিস্থিতি আৰু বেছি বেয়া হৈ যাব। এতিয়া দুবৰি গৈ আছে, তোমালোকে টেনচন ল'ব নালাগে। আৰু এটা কথা শুনা, দুবৰি নোযোৱালৈকে তোমালোকে তেওঁলোকৰ ওপৰত একো মাত নিদিবা। ঠিক আছে, হ'ব। ভাইটি, আগত দোকান পালে ৰখাই দিবা, পানী বটল এটা ল'ব আছে। হ'ব বাইদেউ। পইচাটো লৈ যোৱা। দিয়ক। দিন দুপৰতে আজিকালি কি কি ঘটনা ঘটিবলৈ ধৰিছে নহয়। সঁচাকৈ এইবোৰ শুনি শুনি একেবাৰে ভাল নলগা হৈছে। এনেকৈ বাৰু দিন দুপৰতে মানুহ মাৰি দিব পাৰেনে? তাকেহে, ল'ৰাজনক মাৰিবলৈ সিহঁতৰ অকণো বেয়া নালাগিল নে? আমি ভাল বেয়া সেইবিলাক ক'বলৈ নাযাওঁ, কিন্তু মানুহক ইমান বেয়াকৈ মাৰপিট কৰিব পাৰেনে? দাদা, ক'ত কি হৈছে বাৰু, কাক মাৰিলে? এই অকণমান আগত ল'ৰাজনক বৰ বেয়াকৈ মাৰপিট কৰিলেহে। তাকেহে, কথাটো মোৰ ভাবিয়ে কিবা লাগিছে। হয় হয় বাইদেউ, এইটো লওক। বাইদেউ, কথা এটা কোৱা। আমি অহা ৰাস্তাটোত বোলে কোনোবা এজন মানুহক মাৰপিট কৰিছে, আৰু
মই জনা মতেতো সেইটো ৰাস্তাত অকল আদিত্য ছাৰে আছিলে। গাড়ীখন ঘূৰোৱাচোন। ঠিক আছে, আগৰ ইউ টাৰ্ণটো ল'বা। কিবা এটা গণ্ডগোল হৈছে। কি গণ্ডগোল? কি গণ্ডগোল নাজানো, কিন্তু অমৰ ছাৰক বহুত টেনশ্যনত থকা যেন লাগিছে। চাইজতে কিবা গণ্ডগোল লাগিছে চাগে। হ'ব পাৰে, দুবৰিয়ে চাগে চিটুৱেশ্যনটো হেণ্ডেল কৰিব নোৱাৰিলে। এনেকুৱা হ'লেতো মই বিৰাট ভাল পাম, অন্তত তাই শিক্ষা এটা পাব। চোৱাচোন, ইমান সময় তাত দুবৰি পাবগৈ লাগিছিল, তাৰ পৰা ফোন কৰিছে, দুবৰি হেনো পোৱাগৈ নাই। আৰু তাইক ফোন কৰি আছো, ফোনটো ৰিচিভ নাই কৰা। আচ্ছা, তুমি কেনেকৈ গম পালা? মই অমৰ ছাৰ আৰু মেমক কথা পাতি থকা শুনিলোঁ। তাৰ মানে আপোনাক কোম্পানীৰ পৰা যেনেকৈ আঁতৰত ৰাখে, তেনেকৈ ঘৰৰ খবৰৰ পৰাও আঁতৰাই ৰাখে। অৰে, তোমাক মই অথনিৰ পৰা ফোন কৰি আছো, তুমি ফোনটো কিয় ৰিচিভ নাই কৰা? আৰু তাত চিটুৱেশ্যন কেনেকুৱা? ছাৰ, মই তালে যাবই নোৱাৰিলোঁ। যাব নোৱাৰিলোঁ কিয়? মই তাৰ বায়েক হয়, শত্ৰু নহয় নহয়। হ'ব দিয়াচোন মাইনী, সেইবোৰ আৰু ধৰি নাথাকিবা। খবৰ পাইছা যেতিয়া ব'লা, আমিও হস্পিটেললৈ যাওঁ। নাযাওঁ মই।